এটা ভয়ংকৰ তথ্য পুনৰ পোহৰলৈ আহিছে যে অসমলৈ বহিৰাজ্যৰ পৰা বা আন ঠাইৰ পৰা যিমানবিলাক মাছ চালানী মাছ আনা হয় এই আটাইবিলাক মাছত অত্যাধিক পৰিমাণৰ ফৰ্মেলিন ব্যৱহাৰ কৰা বিষয়টো নগাঁও মহাবিদ্যালয়ৰ গৱেষণাৰ পৰা ইতিমধ্যে তথ্য পোহৰলৈ আহিছে আমি অসমবাসী ৰাইজৰ জ্ঞাতাৰ্থে কথাটো ক'ব বিচাৰিছোঁ যে ফৰ্মেলিন মানে কি ফৰ্মেলিন হৈছে এবিধ ইনজেকশ্যন যিবিধ ইনজেকশ্যন মৃতদেহ অধিক সময়ৰ কাৰণে সতেজ কৰি ৰাখিবৰ কাৰণে আচলতে এই ইনজেকশ্যনবিধ ব্যৱহাৰ কৰা হয় সেই ইনজেকশ্যনবিধে এতিয়া মাছত ব্যৱহাৰ কৰে যিহেতু বহিৰাজ্যৰ পৰা মাছবিলাক অনা হয় সেই মাছবিলাক যাতে অধিক সময়ৰ বাবে সতেজ হৈ থাকে বা বেয়া হৈ নাযায় তাৰ কাৰণে এই ডেড বডিত ব্যৱহাৰ কৰা ইনজেকশ্যনবিধেই ফৰ্মেলিন নামৰ ইনজেকশ্যনবিধ এই চালানী মাছত ব্যৱহাৰ কৰে এতিয়া সেই ফৰ্মেলিন কোনো কাৰণত স্বাস্থ্যৰ পক্ষে ভাল হ'ব নোৱাৰে বা নহয় আৰু এই ফৰ্মেলিন যে স্বাস্থ্যৰ পক্ষে কিমান হানিকৰ এই কথাটো বিভিন্ন গৱেষণাত আমি পোহৰলৈ অহা দেখিছোঁ এতিয়া কথা হৈছে যে যিমান পৰিমাণৰ ফৰ্মেলিন ব্যৱহাৰ কৰিলেও হয় কিন্তু তাতকৈ অধিক মুনাফা লাভৰ কাৰণে অধিক সময়ৰ মাছখিনি সতেজ কৰি ৰাখিবৰ কাৰণে অত্যাধিক পৰিমাণৰ ফৰ্মেলিন অসমলৈ অনা মাছবিলাকত ব্যৱহাৰ কৰা হয় আমি সকলোৱে জানো যে বিশেষভাৱে অন্ধ্ৰপ্ৰদেশ আৰু কেৰেলাৰ পৰা আমাৰ অসমলৈ মাছ অনা হয় গতিকে এই ক্ষেত্ৰত কিন্তু আমি দেখিছোঁ যে অসম চৰকাৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগ যোগান বিভাগ অসমৰ স্বাস্থ্য বিভাগ এই আটাইবিলাক বিভাগে আচলতে কোনো ধৰণৰ গুৰুত্বহীনতাৰ কাৰণে তেওঁলোকৰ দায়িত্বহীনতাৰ কাৰণে আচলতে এই ধৰণৰ ঘটনা সংঘটিত হ'বলৈ পাইছে ইয়াৰ পূৰ্বেও আমি দেখিছিলোঁ যে 2018 চনত পীযুষ হাজৰিকা ডাঙৰীয়া সেই সময়ৰ তদানীন্তন মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই কিন্তু ফৰ্মেলিনৰ বিৰুদ্ধে ব্যাপক এটা পাব্লিচিটি ষ্টাণ্ট চলাইছিল তেওঁ বিভিন্ন বজাৰত গৈ তেওঁ ছাডেন ভিজিট কৰিছিল বিভিন্ন ব্যৱসায়ীক আটক কৰা গ্ৰেপ্তাৰ কৰা আমি দেখিছিলোঁ কিন্তু পৰৱৰ্তী পৰ্যায়ত দেখিলোঁ সকলো ফুটুকাৰ ফেন আৰু আমি শুনিবলৈ পালোঁ যে পীযুষ হাজৰিকা ডাঙৰীয়াই একমাত্ৰ কমিছনটো নিজৰ হাতলৈ অনাৰ স্বাৰ্থত অৰ্থাৎ পূৰ্বৰ চৰকাৰৰ দিনত কংগ্ৰেছ চৰকাৰৰ দিনত এই চালানী মাছৰ যিটো চিণ্ডিকেট আছিল বাহিৰৰ পৰা অহা মাছৰ এই চিণ্ডিকেটটো বেলেগ কিছুমান মানুহৰ হাতলৈ কমিছনটো গৈছিলে আৰু তেওঁ মন্ত্ৰিত্ব লাভ কৰাৰ পাছত এই বাহিৰৰ পৰা অহা চালানী মাছৰ চিণ্ডিকেট কমিছনৰ টকাটো পোনপটীয়াকৈ যাতে তেওঁলোকৰ পকেটলৈ আনিব পাৰে তাৰ কাৰণেহে হেনো ফৰ্মেলিন মাছ ফৰ্মেলিন দিয়া বুলি কৈ মাছত নাটক আৰম্ভ কৰিছিলে তাৰ পাছত কিন্তু যেতিয়া কমিছন তেওঁৰ হাতলৈ আহিলে এই ধৰণে পুনৰ মানুহৰ স্বাস্থ্য হানি হ'ব পৰাকৈ এই ধৰণে ফৰ্মেলিনযুক্ত মাছৰ পুনৰ অবাধ গতিত প্ৰচলন অব্যাহত থাকিলে এতিয়া আমি দেখিবলৈ পাইছোঁ যে বিভিন্ন চিকিৎসকসকলে কৈ আছে যে ফৰ্মেলিনযুক্ত মাছ যদি আমি এনেকৈ খাই থাকোঁ তেতিয়াহ'লে কেঞ্চাৰৰ অন্যতম কাৰণ হৈছে যে ফৰ্মেলিনযুক্ত মাছ অৰ্থাৎ আমাৰ ৰাজ্যখনত ইমান কেঞ্চাৰ ৰোগীৰ সংখ্যা বৃদ্ধি হৈছে ইয়াৰ অন্যতম এটা কাৰণ হৈছে ফৰ্মেলিনযুক্ত মাছ দ্বিতীয়তে আমি জানো যে গৰ্ভৱতী মহিলাৰ কাৰণে পোনপটীয়াকৈ নৱজাতক শিশুটিৰ ক্ষেত্ৰত প্ৰভাৱ পেলায় আৰু মাতৃগৰাকীৰ ক্ষেত্ৰতো এই ফৰ্মেলিনে প্ৰভাৱ পেলায় বুলি চিকিৎসকসকলে কৈছে আৰু তৃতীয়তে চিকিৎসকসকলে কৈছে যে কিডনীৰ কাৰণে অতি ভয়ানক হৈছে ফৰ্মেলিনযুক্ত মাছ আৰু চতুৰ্থ কথাটো হৈছে যে ফৰ্মেলিনযুক্ত মাছে আমাৰ মানৱ জীৱনৰ বিভিন্ন ৰোগত বিভিন্ন ধৰণে মানুহক স্বাস্থ্যৰ প্ৰতি ক্ষতিকাৰক হিচাপে প্ৰমাণিত হৈ আহিছে তাৰ পাছতো একমাত্ৰ তেওঁলোকৰ কমিছনৰ অংকত একমাত্ৰ তেওঁলোকৰ দায়িত্বজ্ঞানহীনতাৰ কাৰণে এই ধৰণৰ ঘটনাবিলাক সংঘটিত হৈ আহিবলৈ পাইছে এতিয়া শেহতীয়াকৈ পুনৰ এই কথাটো আহিছে যে 15% অধিক তেওঁলোকে ফৰ্মেলিন ব্যৱহাৰ কৰিছে যিটো ভাৰতবৰ্ষৰ অন্যান্য কোনো ৰাজ্যত ইমান পৰিমাণৰ ফৰ্মেলিন ব্যৱহাৰ নকৰে কিন্তু তাৰ পাছতো আমি স্বাস্থ্য বিভাগৰ যিটো তৎপৰতা থাকিব লাগিছিল যোগান বিভাগৰ যিটো তৎপৰতা থাকিব লাগিছিল জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যিটো তৎপৰতা থাকিব লাগিছিল সামগ্ৰিকভাৱে মুখ্যমন্ত্ৰীগৰাকীৰ যিটো তৎপৰতা থাকিব লাগিছিল মীন বিভাগৰ যিটো তৎপৰতা থাকিব লাগিছিল এই ক্ষেত্ৰত আমি কোনো তৎপৰতা এই পৰ্যন্ত দেখিবলৈ পোৱা নাই যিটো ক্ষেত্ৰত আমি আচলতে অসমৰ ৰাইজৰ জনস্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি উদ্বিগ্নতা প্ৰকাশ কৰিছোঁ আৰু মূল কথাটো হৈছে এতিয়া কথা আহিব যে যদি বহিৰাজ্যৰ পৰা মাছ নাহে তেতিয়াহ'লে অসমৰ উৎপাদিত মাছে অসমত চাহিদা পূৰণ কৰিব নোৱাৰিব এতিয়া এই ক্ষেত্ৰত আমি চৰকাৰক ক'ব বিচাৰিছোঁ যে আপোনালোকৰ এটা ব্যাগুম মীন বিভাগ আছে বিভিন্ন সময়ত আপোনালোকে নিবনুৱা সংস্থাপনৰ কাৰণে মৎস্য পালনৰ কাৰণে আঁচনিৰ কথা ঘোষণা কৰে শেহতীয়াকৈ আমি দেখিছোঁ যে অমৃত সৰোবৰ নামৰ আপোনালোকে এটা ডাঙৰ প্ৰজেক্ট লৈছে যাৰ লক্ষ্য হিচাপে আপোনালোকে কৈছে যে পানী সংৰক্ষণ কৰি ৰখা আৰু দ্বিতীয়তে মৎস্য উৎপাদন কৰা কিন্তু এই ক্ষেত্ৰত কি হ'ল আপোনালোকৰতো অমৃত সৰোবৰৰ ক্ষেত্ৰত কোনো ধৰণৰ এই পৰ্যন্ত আমি ফলপ্ৰসূ ব্যৱস্থা দেখা নাই দ্বিতীয়তে বিভিন্ন বিল বা বিভিন্ন জলাশয়সমূহতো আপোনালোকে সংৰক্ষণ কৰি মৎস্য উৎপাদন কৰিব লাগে বুলি বিভিন্ন ধৰণে উচ্ছেদ চলাই বিভিন্ন কথা কৈ আহিছে কিন্তু আজিলৈকেতো আমি দেখা নাই অসমৰ কোনো যুৱকক আপোনালোকে মৎস্য উৎপাদনৰ কাৰণে উৎসাহিত কৰা নাই তেনে ক্ষেত্ৰত
গতিকে আমি মীন বিভাগে যদি এনেকৈ শুই থাকে, মীন বিভাগৰ নিজা যদি ফলপ্ৰসূ কোনো ব্যৱস্থা নাথাকে, যাৰ কাৰণে অসমৰ যুৱক যুৱতী অসমত মৎস্য উৎপাদন কৰি অসমৰ মাছৰ চাহিদা পূৰণ কৰিবৰ কাৰণে যদি আপোনালোকৰ কোনো ব্যৱস্থা নাথাকে, তেতিয়াহ'লে এনেকৈ কমিশ্যন লাভৰ আশাত আৰু এনেধৰণে মানুহৰ কেঞ্চাৰ কিডনি প্ৰসূতিৰ কাৰণে ইমান ভয়ানক বিপদ হ'ব বুলি জনাৰ পিছতো এনেকৈ আপোনালোকে কিয় এই ধৰণে আচলতে বহিৰাজ্যৰ ফৰ্মেলিনযুক্ত ডেড বডি সতেজ কৰি ৰাখিবৰ কাৰণে ব্যৱহাৰ কৰা এই ধৰণৰ ফৰ্মেলিন দি বিষাক্ত আপোনালোকে মাছ খুৱাই অসমৰ মানুহ কিয় মৃত্যুৰ মুখলৈ ঠেলি দিব বিচাৰিছে, এই কথাটো আমি আপোনালোকক প্ৰশ্ন কৰিব বিচাৰিছোঁ। গতিকে অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি অসম চৰকাৰক দাবী উত্থাপন কৰোঁ।